ওলাই যাব দিয়া তাইক, কোনো স্থান নাই তাইৰ এখন ঘৰত। বিশ্বাসঘাতকতা কৰিছে তাই মোৰ লগত, আৰু বিশ্বাসঘাতক মানুহৰ মোৰ জীৱনত কোনো স্থান নাই। বিভানে তোমাৰ কোনো স্মৃতিয়ে এইখন ঘৰত ৰাখিব নিবিচাৰে। আজি যে তুমি ওলাই যোৱা আৰু কেতিয়াও এইখন ঘৰলৈ ঘূৰি আহিম বুলি নাভাবিবা। তোমাৰ প্ৰতি সন্মান আছে বাবে ইমান পৰে তোমাৰ কথাবোৰ সহ্য কৰি আছো, কিন্তু আৰু নকৰোঁ। আৰু ভৱিষ্যতে যাতে নমামী হৈ ওকালতি কৰিবলৈ মোৰ ওচৰলৈ নাহে। সিহঁতে তোক এইকাৰণেই উলিয়াই পঠিয়াইছে যে এতিয়া তই তাহাঁতৰ বাবে অপ্ৰয়োজনীয় হৈ পৰিছ। হ'ব দিয়া বিবু, মই বুজি পাইছো, এইবোৰ পাহৰি যোৱা, মই পাহৰি গৈছো। এইখন ঘৰৰ পৰা লক্ষ্মী ওলাই গ'ল আজি, ইয়াৰ পৰিণতি কি হয় চাই থাক। জানকীৰ কামবোৰত তয়ো সমানে সহযোগ কৰিছিলি নহয়, পাবি, তোৰ পাপৰ ফল তয়ো পাবি। এতিয়া বুজিলা বিশ্বাসঘাতকতাৰ পৰিণাম কিমান ভয়াৱহ হয়? ইয়াতে তোমাৰ শাস্তি শেষ হোৱা নাই বিষ্ণু, মোক মোৰ টকা উভতাই লাগে তিনিদিনৰ ভিতৰত। তুমি উভতি যাব লাগিব নমামী, সেইখন তোমাৰ ঘৰ। বিভানে তেনেকৈ ক'লে বুলিয়েই তুমি গুচি আহিবানে? সেইখন ঘৰত তোমাৰ অধিকাৰ আছে, তোমাক কোনেও এনেকৈ ঘৰৰ বাহিৰ কৰি দিব নোৱাৰে। ওলাই যাব দিয়া তাইক, কোনো স্থান নাই তাইৰ এখন ঘৰত। বিশ্বাসঘাতকতা কৰিছে তাই মোৰ লগত, আৰু বিশ্বাসঘাতক মানুহৰ মোৰ জীৱনত কোনো স্থান নাই। নমামী, বিভানে তোমাৰ কোনো স্মৃতিয়ে এইখন ঘৰত ৰাখিব নিবিচাৰে। আজি যে তুমি ওলাই যোৱা আৰু কেতিয়াও এইখন ঘৰলৈ ঘূৰি আহিম বুলি নাভাবিবা। মই জানো নমামী, তুমি বহুত দুখ পাইছা, অন্তত তুমি মোৰ অনুৰোধ ৰক্ষা কৰা। তুমি অবিহনে সেইখন ঘৰ ঘৰ হৈ নাথাকিব। তোমাৰ মিছা কথাৰ বাবেহে বিভানে তোমাক খং কৰি আছে। তুমি এবাৰ সৰু হৈ তাৰ ওচৰলৈ ক্ষমা বিচাৰি যোৱাচোন। মই জানো মোৰ নাতিক, তাৰ মনটো কেনেকুৱা, খং অভিমানবোৰ বেছি, কিন্তু তোমালৈ তাৰ মৰমো আছে, সি তোমাক ক্ষমা কৰি দিব। নহয় এটা আপুনি চাগে বুজা নাই, মই এতিয়া সেইখন ঘৰৰ বাবে অপ্ৰয়োজনীয়। মোৰ যে সন্তান জন্ম দিয়াৰ ক্ষমতাই নাই। বিবু, তোমাৰ ব্ৰেকফাষ্ট হৈ গ'ল, তুমি অফিচলৈ যাবলৈ ৰেডি হোৱা। বিবু, তোমাৰ অফিচলৈ দেৰি হ'ব নহয়। মই অফিচলৈ নাযাওঁ মা। চোৱা বিবু, মোক জোৰ নকৰিবা মা, মই নোৱাৰোঁ। তুমিয়ে দেখোন কৈছিলা সকলোবোৰ পাহৰি যাবা বুলি। মই পাহৰিব বিচাৰিও পাহৰিব পৰা নাই মা, শান্তি পোৱা নাই মই। নমামী আৰু বিষ্ণুখুৰাই মোক মিছা কথা কৈছিল। নমামীৰ আগৰ পৰাই নিশ্চয় কিবা হৈছিল, সিহঁতে অৱহেলা কৰিছে মা। ইয়াত থাকিলে মই ধৰিব পাৰিলোহেঁতেন, উপযুক্ত সময়ত চিকিৎসা কৰালে হয়তো মোৰ সন্তানটো জন্ম ল'লেহেঁতেন। তুমি এতিয়াহে ধৰিব পাৰিলা, নমামী এইখন ঘৰত প্ৰৱেশ কৰাৰ পৰাই খেল খেলি আহিছে। বিভিন্ন প্ৰকাৰে তোমাৰ আৰু মোৰ মাজৰ সম্পৰ্ক বেয়া কৰিবলৈ চেষ্টা চলাই আহিছে সিহঁতে। সিহঁতে অপৰাধ কৰিছে মা,
আর অপরাধী শাস্তি পাবই লাগিব। মামামি দেখুন তুমি ঘরৰ পৰা উলিয়াই দিলা, বিষ্ণুক মই অফিচৰ পৰা উলিয়াই দিলো, সেয়াই যথেষ্ট নহয়। সিহঁতৰ শাস্তি ইয়াতকৈ ভয়ানক হ'ব। তোমাক আৰু এটা কথা কওঁ, তালৈ যে আহিছিল জ্যোতিষীজন সেইজনো ভণ্ড আছিল। মই কিয় ধৰিব নোৱাৰিলো? কাৰণ তুমি নমামীৰ মিছা মৰমত অন্ধ আছিলা আৰু মোৰ সঁচা মৰমবোৰ ধৰিবই পৰা নাছিলা। তোক অলপ পিছত ভালদৰে ফোন কৰি আছো হা। অঁ, গুৱাহাটীতে ঘৰ, চাকৰিও ভাল। ভাবিছো অহা মাহতে বিয়াখন পাতিম। আচ্ছা শুনচোন, মই এতিয়া ৰাখিছোঁ হা, মানে হ'বলগীয়া যোৱাই আহিছে। এই এনেকৈ ফোনত লাগি থাকিলে ভাল নেদেখি নহয়, মই তোক পিছত ফোন কৰিম। থৈছোঁ। ঠিক আছে, মানে মই বেলেগ এটা কথাৰ কাৰণেহে আহিছিলোঁ। বুজিছোঁ, বিয়া বাৰু কথাবোৰ এনেকৈ তোমাৰ লগত আলোচনা কৰি থাকিলে কেনেকৈ হ'ব? এদিন এটা ভাল দিন বাৰ চাই তোমাৰ পৰিয়াল আৰু আমাৰ পৰিয়াল মিলি বিয়াৰ ডেটটো ফিক্স কৰি পেলাম দিয়া। মই মূৰ্চনাক বিয়া কৰাব নোৱাৰিম। মানে মূৰ্চনা ভাল ছোৱালী আৰু তাইক লগ পাই মোৰ ভালো লাগিছিল, কিন্তু কিন্তু কি, মোৰ লগৰ আটাইবোৰে মোৰ ওপৰত হাঁহে, কয় যে তই বিভানৰ প্ৰেমিকাক বিয়া কৰাবলৈ ওলাইছো। চাওক, কোনো পুৰুষে নিবিচাৰে নিজৰ পত্নীৰ লগত আন পুৰুষৰ নাম জড়িত থকাটো। কেইদিনমানৰ পৰা মই বহুত অশান্তিত আছোঁ। প্ৰতিটো মুহূৰ্ততে নিজক প্ৰশ্ন কৰিছোঁ যে মই ঠিকে কৰিবলৈ গৈ আছোঁ নে। ক্ষমা কৰিব, আনৰ প্ৰেমিকাক মই মোৰ পত্নীৰ মৰ্যাদা দিব নোৱাৰোঁ। মোৰ কথাটো বাদেই দিছোঁ, মই এতিয়ালৈকে আমাৰ পৰিয়ালত এইবোৰ কথা জনোৱা নাই। তেওঁলোকে যদি গম পায় তেন্তে এই বিয়াৰ বাবে কেতিয়াও মান্তি নহয়। তোমাৰ কি কোনো প্ৰেমিকা নাছিল কোৱা? হৌ, মূৰ্চনা ছোৱালী যে, সেয়ে তাইৰ গাত দাগ লাগি গ'ল। আৰু তোমালোক পুৰুষ যে, তোমালোকৰ গাত কেতিয়াও দাগ নালাগে। চাওক, মই মূৰ্চনাক বেয়া ছোৱালী বুলি কেতিয়াও কোৱা নাই। শুনিছোঁ বিভানে বোলে ঘৈণীয়েকক এৰি দিছে। মূৰ্চনাক বিয়া কৰাটো মোৰ বাবে জুৱা খেলৰ নিচিনাহে হ'ব। যদি বিয়াৰ পাছত সিহঁতে সম্পৰ্ক ৰাখে তেতিয়া এনেকৈ থাকিলে দুয়োৰে মাজত দূৰত্ব বাঢ়িবহে, তালৈ গ'লে কিমান খং কৰি থাকিব তাইক। ভিতৰততো মৰম আছে, সকলোৱে তোক বিভানৰ প্ৰেমিকা হিচাপে জানে। কোনো ভাল ল'ৰা তোক বিয়া কৰাবলৈ নাহে। মই নমামীক বহুত বুজোৱাৰ চেষ্টা কৰিলোঁ, তাই এতিয়াও পৰিপক্ক হোৱা নাই মোৰ কথা বুজিবলৈ। কিন্তু মই কি ক'ব বিচাৰিছোঁ সেইটো তুমি নিশ্চয় বুজিবা। কওকচোন। যেনেকৈয়ে নহওক, নমামীক সেইখন ঘৰত থৈ আহা। মই বুজিছোঁ তুমি কি ভাবিছা। বিভান আৰু জানকীৰ খঙৰ বলি হ'ব লাগিব তাই। হ'ব দিয়া, আটাই তাইক অৱহেলা কৰিব, কৰিব দিয়া। তাত থাকিলে অন্তত
বিভানৰ পত্নী আৰু সেইখন ঘৰৰ বুৱাৰী হৈ থাকিব পাৰিব। ইয়াত থাকি কি পাব তাই? এনেকৈ থাকিলে দুয়োৰে মাজত দূৰত্ব বাঢ়িবহে। তালৈ গ'লে কিমান খং কৰি থাকিব তাইক। ভিতৰততো মৰম আছেই, এদিন নহয় এদিন সেই মৰম উভতি আহিব। ছাৰ, এয়া আপুনি কি কৈছে? অঁ, মই যেনেকৈ কৈছোঁ তেনেকৈ হ'ব, বুজিলে? হ'ব ছাৰ। বদনাম কৰি দিয়ক বিষ্ণু খুৰা। প্ৰতিটো অফিচলৈ এইটো খবৰ যাব লাগে যে বিষ্ণু খুৰাই আমাৰ পিছত চুৰ কৰি ধৰা পৰিছে, আৰু সেইবাবে আমি তেওঁক কামৰ পৰা উলিয়াই দিছোঁ। এনেকৈ প্ৰচাৰ কৰক যাতে তেওঁক কোনেও কাম নিদিয়ে। লঘুণে মৰ সিহঁতে। হ'বনে? হ'ব ছাৰ। আপোনাৰ মনত আছেনে এবাৰ বিষ্ণু খুৰাই কিবা কামৰ বাবে আমাৰ পৰা 1,00,000 টকা এডভান্স লৈছিল? হয় ছাৰ, কিন্তু আপুনি তেওঁ কামত ভাল পায় 1,00,000 টকাটো বোনাছ হিচাপে মাফ কৰি দিছিল। মাফ কৰি দিছিলোঁ, কিন্তু তাৰ জানো কিবা প্ৰমাণ আছে? তেওঁ পইচা নিয়াৰ প্ৰমাণ আছে, গতিকে মাফ কৰা নাই, তেওঁ ভতাই দিব লাগিব। মাইনা, বিভানৰ খবৰ লৈছনে তই? নাই লোৱা, কিয়? তহঁতৰ মাজত তাৰমানে একো যোগাযোগেই নাই নেকি? আজি হঠাৎ কিয় সুধিলা? তই চাগে গমেই পোৱা নাই বিভানে নমামীক উলিয়াই দিছে ঘৰৰ পৰা। সেইকাৰণে তুমি মোক সুধি আছা বিভানৰ খবৰ কিয় লোৱা নাই? তুমি কি ভাবিছা, নমামীক ঘৰৰ পৰা উলিয়াই দিলে সেইকাৰণে বিভানে মোক বিয়া কৰাব? তোমাৰ সেইটোৱে উদ্দেশ্য হয়নে মা? মই সেইটো ক'ব বিচৰা নাই। তুমি সেইটোৱে ক'ব বিচাৰিছা? অঁ, মই সেইটোৱে ক'ব বিচাৰিছোঁ। তাৰ বাহিৰে তোৰ আৰু একো উপায় নাই। তই বদনামী হৈ গ'লি মোৰ সোণা। সকলোৱে তোক বিভানৰ প্ৰেমিকা হিচাপে জানে। কোনো ভাল ল'ৰা তোক বিয়া কৰাবলৈ নাহে। ক্ষমা করে দিও মোক। মোৰ ভনীজনীৰো এনেকুৱা হৈছিল নহয়, পিছত তাই মাক হ'ল। তুমিও চিকিৎসা চলাই থাকিবা, কি জানিবা সম্ভাৱনা দেখা দিয়েই। তোমাৰ সাহস কেনেকৈ হ'ল মোৰ ঘৰত সোমাবলৈ? মোক ক্ষমা কৰি দিয়ক বাইদেউ।
क्षमा कर दियो मोक क्या कि हब तुम क्षमा कर दिले उभुताय आनक मोर छोवाली जनी तई के त्याग कर जी शास्ति दी लगे मोक तुमक सूझ बहुत बार दिल विष्णु कि तुम्हार लोभ बाढ़ गल तुम जी पासा ताते सन्तुष्ट थकब लगे तुम मोर उपकार पहरी गैसा तारे शास्ति तुम पासा और आजीवन पाईबा मोर भूल शास्ति मैं गोटे जीवन भोग सजू आसो बैद नमामी क्षमा कर दियो तबूर सोम विचरा ना मैं बाध्य कर दया कर मोर छी ऊपर मानिस नमाम भूल ना कि मा देवतर कर्मफल ला छे भुगव विष्णु तुम्हार भूल आज नमामी शास्ति भोग भविष्य की हम भविष्य जनेक तुम तुम छाल पचिस लाख टकत मूल बिक्री करनेक आन कारोबार ऊर बिक्री कर दिया मानुष पाई जा मैं नमामीक बेया छोवाली बेया पत्नी बा बेया बुआरी बुली कब विचरा ना तई माथो एटाई भूल करिले विभान और मोर मजत तई सुमाब नालागिसिल और मैं इतना नमामीक घर ले आनिब नोवारो मोर हातत एको नाई विभाने निजे तई घर पर उलियाई दिछे ए तुम खबर लबल रबा बड़ बेह लगे नह कथा तो शुनी एक ना दिया दुख को नाथकबा मोर भनीजनो एने पिछर तक हल तुम चिकित्सा चल कि जानवा सम्भावना देखा दिए आज जुगत एने मानु थके एकम्र मा हब नारे तुम घर पर खेदी दिले शुनीस ये कथा आम पुरुष जाति एने नारीक केवल दमन जाने तुम सह्य को नाथकबा नमामी तुम आज नारी है प्रतिबाद शिका तुम क्या सहय लगिले मोक कबा आम महिला समिति गोटे गई तक एट दम दी सी सीधा हो जा मोर इन चिंता से तारबाद धन्यवाद कि मैं एक हुलस्थल निविचार और मोर गाटो भल नदी बेह नपा मैं अलग जिरणी लब विचार ठीक है नमामी आम तुम भल हाट विचार आमनो कि जीवन सजाबले सपन अगणन भगुरे नीते मनबू खाली नतुन रंगने समय बेका बातते हेरा जुड़ी।